নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মানে আজি পাঠশালা গৈছিলোঁ, দীপৰা পাঠশালাত যাওঁতে এনেই অলপ কিবা শ্বৰ্ট কৰি ল'লোঁ। তো পাঠশালাৰ যে এটা বৰ ডাঙৰ এক্সিডেণ্টো হৈ গ'ল। মানে এই যে ৰাস্তা যে গলি থাকে ন, গলিত মানুহ যাই আছে, খোজকাঢ়ি তলত সোমাই গৈছে, আইচত ভৰ্তি হৈছে। পাঠশালা গৈছিলোঁ দীপৰা এনেই, কিবা এটা কামো আছিল, লগৰ ল'ৰাটোৰ লগত গৈছিলোঁ। তো এনেই সৰু সৰু ক্লিপ কেইটামান আছে, তো সেই কেইটা চাই। তো দোস্ত প্ৰথমবাৰ আমাৰ পাঠশালাত এনেকুৱা জাম দেখিছোঁ, কেতিয়াও হোৱা নাছিল এনেকুৱা জাম। তো দোস্ত ফাইনেলি জামৰ মাজৰ পৰা মুকাল জেগাটোলৈ আহিছোঁ। এতিয়া অলপ পোৱাটো ঘূৰি আহিছিলোঁ, কি জাম আছিলে। এই যে আমাৰ যে প্লেট আছে, প্লেটবিলাক এই প্লেট বোলে ভাঙি পেলাই তলত মানুহ এটা সোমাই গৈছে। তো তাৰে কাৰণে জাম দি দিছিল। অফিচত আহি পেলাই সিদ্ধান্ত কিবা গেছৰ কাম আছে, কামখিনি কৰি আমি বাইকত ৰখি আছোঁ সোনকালে। কি কাম আছে কামখিনি কৰি। তো জামৰ মাজৰ পৰা যে ওলাই আহিব পাৰিছোঁ, সেইটো মনটো ভাল লাগিছে। যি জাম আজি ওলাব নোৱাৰিম বুলি ভাবিছিলোঁ। তো দোস্তটো চাওক, এই যে প্লেটবিলাক আছে, ৰাস্তা যে প্লেট পাৰি দিয়ে গলিত, সেই গলিত প্লেট ভাঙি গৈছে। ভাঙি যে মানুহ এটা তলত পৰছে, বৰপেটা আইচত দিয়ক এই কৰিব। আৰু তাক কি কবি তই, যা কামটো কৰিম। ব্লগ দিয়া নাই, তো আজি ব্লগ দিবা চেষ্টা কৰিছোঁ বহুত দিনৰ মূৰত। কেনেকৈ নাজানো আৰু সেইটো ৰাস্তাই যে ভুল নকৰি পাৰি পাঠশালা টাউনেদি যাম, সেইটো ৰাস্তাদি যাই একবাৰ কষ্ট হৈছোঁ। সেইটো ৰাস্তাদি ভিতৰেদি আহি তামান কষ্ট হৈছোঁ, যাবা নিদিয়া আমাৰ পাঠশালাখন অৱস্থা নহ'লে বেছি দিওঁ। ফ্লাইঅভাৰ বনাই আছে, তো গাড়ী মটৰ একদম এটা ৰাস্তাতে ডাবল ডাবল বেলেগ আছে। চাইকেল বুলি আমি এইটো ৰাস্তাৰে ব্লগ চাই খাওঁ। তোমার বাদে দেহা নায়ান কারুর প্রেমর অধিকার, প্রেমর দোস্ত যিটো ভয় কৰি আছিলোঁ সেইটো আহি পালোঁ আৰু পাল্লাত মোৰ লগতটোহে আনিৰ বলে পঢ়ে বল গেল। দোস্ত যাই থাকিলেতো নহয় না, কিবা এটা খাই যাওঁ ৰ'ব। এনেকুৱা ফুটপাথৰ দোকানতে খাওঁ দোকান, মানে এনেকুৱা দোকানত খাই ভাল লাগে, মানে ফ্ৰেছ মাল। তো ডাঙৰ হোটেলত যি বস্তু বনাই থৈ দিয়ে সেনেকুৱা নহয় আৰু লৈ লৈছোঁ খাই পিনে গেছৰ এজেঞ্চি। তো বলক জলদা যদি খাব আৰু বলক। তো চাহ তাহ ওলাই আহিলোঁ আমি পুনৰ দোস্ত এইটো এজেঞ্চিৰ পৰা ওলাই আহিলোঁ। এইটো এজেঞ্চিৰ ভিতৰত কেমেৰা ফটো এলাও নাই, সেইকাৰণে এইটো আকৌ দেখা নহ'লা। এতিয়া কেমেৰা এটা ল'ব লাগে। লড়বা নয় লিখা কোনে রখাব কোমা চিন্ত